Alright, so আমি starting পৰা start কৰোঁ এইখিনি এতিয়া আমি start কৰিম okay so first of all তুমি তোমালোকৰ সাবজেক্টটো syllabus চাই ল'বা আৰু syllabusত তুমি মানে পাৰ সাবজেক্ট ওয়াইজ syllabus থাকে যোনটো তোমাৰ বহুত কলেজৰ ওচৰত দোকানত কিনিবলৈ পায় লাইক জেৰক্সৰ দোকান অৰ মানে তোমাৰ ওচৰত যোনখিনি থাকে কিতাপৰ দোকান তাতো পাই যাবা তুমি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন syllabus তুমি বিচাৰিলে আৰু তাৰ পিছত আমাৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছ পেপাৰ এনেকৈ মোৰটো কলেজৰ ওচৰত দিয়া আছিলে যে মানে তোমাৰ লাষ্ট 3-4 ইয়াৰ্ছৰ কোৱেশ্চন পেপাৰ্ছ থাকে আৰু যদি তোমাৰ কলেজৰ ওচৰত এভেইলেবল নহয় এনেকৈ যোনে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ চেল কৰে তেনেহ'লে তোমালোকে নেটৰ পৰা চাই পেলাই নিজে ডাউনলোড কৰি ল'ব পাৰ সাবজেক্ট ওয়াইজ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ অলৰাইট দেন আহিও আমি বুকছ আৰু লেকচাৰ অ'কে চ' যোনে বুকছ পৰা ভালকৈ পঢ়িব পাৰে সেইটো কিন্তু বুকছে মই ৰেকমেণ্ড কৰিম কিন্তু যদি তোমালোকে অকল এক্সামটো পাছ কৰিব লাগে তেনেহ'লে লেকচাৰ্ছ বুকছ আৰ ভেৰি ইম্পৰ্টেণ্ট এণ্ড দেন হাইলাইটাৰ তুমি নোটখিনি তোমালোকৰ হাইলাইট কৰি পঢ়িবৰ কাৰণে যে কোনটো ইম্পৰ্টেণ্ট সেইটো হাইলাইট কৰিলে মানে তোমাৰ মনতো থাকিব আৰু বিচাৰিবৰ কাৰণে ইজি হয় হাইলাইটাৰ দেন আমাৰ পেনটোতো অবভিয়াছলি লাগিব এণ্ড দেন আহোঁ আমি কপি চ' কপিত তুমি নোটছ বনোৱাটো ভেৰি ইম্পৰ্টেণ্ট ইউ কেন চি মই কেনেকৈ নোট বনাই পঢ়োঁ এণ্ড দেন বস্তুটো হাইলাইট কেনেকৈ কৰোঁ চ' যিকোনো বস্তু তুমি নিজে নোট কৰাটো ভেৰি ইম্পৰ্টেণ্ট ড'ণ্ট ডিপেণ্ড অন আদাৰ নোটছ লাইক তুমি যিমান বেলেগৰ নোটছ পঢ়িলেও তুমি নিজৰ যোনটো নোটছখিনি লিখিবা সেইটো ভেৰি ইম্পৰ্টেণ্ট হয় চ' তুমি নোটছটো বনোৱাটো একদম এচেঞ্চিয়েল হয় তুমি টপিকটো চাই নিজেও নোটটো বনাবা লেকচাৰৰ পৰা নোটছখিনি কপি কৰিবা চ' দিজ আৰ দি থিং মানে তুমি যোনখিনি তোমাৰ এচেঞ্চিয়েল তোমাৰ হাইলাইটাৰ বুকছ নোটবুক এণ্ড প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ আই হাইলি ৰেকমেণ্ড এণ্ড দেন আহোঁ আপোনাৰ নোটপেড চ' এইটো আপোনাৰ তোমালোকৰ ষ্টিক নোট চ' তুমি এইটো তোমালোকৰ কপিত যেনেকৈ মই তোমাক দেখাওঁ এক্সাম্পল বুকত মই এতিয়া এইখন বুকত তোমালোকৰ মই ইয়াত তোমালোকৰ কেইটামান ছেকশ্যন লিখি লৈছোঁ অ'কে চ' এইকেইটা ছেকশ্যন মই আজি কমপ্লিট কৰিম যে 10টা হওক বা 5টা যেটা ছেকশ্যন হওক তেনেকৈ সেইকেইটা মই কৰি হোৱাৰ পিছত নোট বনাই দেন নেক্সট আকৌ কোনকেইটা ছেকশ্যন মই পঢ়িম সেইকেইটা ছেকশ্যনৰ বিষয়ে মই লিখিছোঁ এণ্ড সেইটো কৰা হ'ব এণ্ড তাৰ পাছত তোমালোকৰ এণ্ড দেন ইউ আৰ ৰেডি অ'কে লাভ টু অল অফ ইউ টেক কেয়াৰ এণ্ড ষ্টাডি ৱেল অলৰাইট গাইজ চ' আই হোপ সেইটো যদি আপোনালোকক হেল্প কৰে বিকজ এইটো যি মই যেনেকৈ কৰি মানে মোৰ LB কমপ্লিট কৰিলোঁ এণ্ড অলছ' মাই ডিগ্ৰী মানে মই B.com কৰিছিলোঁ তাৰপিছত মই 3 years LB কৰিলোঁ এণ্ড মই B.comৰ টাইমতো অকল মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছ চাওঁ এণ্ড দেন ইম্পৰ্টেণ্ট টপিককেইটা মই নোটছ বনাওঁ নিজে দেন চিলেবাছখন ভেৰি ইম্পৰ্টেণ্ট চিলেবাছ আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চ' সেই দুটা বস্তু তুমি একদম চাব লাগিব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন আৰু চিলেবাছটো চাই পেলাই মই নোটছ বনাই নিজে আকৌ সেইটো বস্তু পঢ়োঁ আৰু সেইকেইটাই মষ্ট অফ দি টাইম আহে এণ্ড দেন LB থ্ৰু তেনেকৈ কৰিছিলোঁ LBত মই কি কৰিছিলোঁ মষ্ট অফ টাইমছ মই প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ বেছি ফ'কাছ কৰিছিলোঁ আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পিছত মই যেতিয়া মোৰ এনেকুৱা হৈছে কেতিয়াবা মোৰ বুক নাছিলে চ' লেকচাৰ বুক ইজ ভেৰি ইম্পৰ্টেণ্ট চ' মানে তুমি পাছ কৰিবৰ কাৰণে তুমি লেকচাৰ বুক ইজ চাফিচিয়েণ্ট কিন্তু তুমি যদি ভালকৈ পঢ়িব বিচাৰা দেন বুকছটো অবভিয়াছলি ভেৰি নেচেচাৰী এণ্ড দেন মোৰ এতিয়া মোৰ 6th চেমত মোৰ এনেকুৱা হৈছিলে এটা ছাবজেক্টৰ মোৰ ওচৰত বুক নাছিলে এণ্ড দেন হোৱাট আই ডিড লাইক মই চিলেবাছৰ চাই ল'লোঁ কি পইণ্ট আছে সেইকেইটা মই নেটৰ পৰা চাৰ্চ কৰি নিজে নোটছ বনাইছিলোঁ নোট মেকিং ইজ ভেৰি ইম্পৰ্টেণ্ট সেইটোৱে আপোনাক মানে এভৰি টাইম ইউ মেক এনি নোট লাইক সেইটো তুমি এবাৰ চালা নোট বনাওঁতে দেন ছেকেণ্ড তুমি আকৌ পঢ়িবা থাৰ্ড টাইম এনেকৈ তুমি 3-4 টাইম পঢ়িলে বস্তুটো মানে নিজে সোমাই যায় আৰু কিবা এটা যদি তুমি পইণ্ট বুজি নাপায় সেই পইণ্টটো তুমি নিজে নিজৰ লগত ডিছকাছ কৰিবা যে এই পইণ্টটোত এই ৱৰ্ডটো মিনিং কি হ'ব মিনিংটো যদি বুজি নাপায় নিজেও চাবা এণ্ড তেনেকৈ ইট মেক ইউ ইজিয়াৰ লাইক বহুত বস্তুটো পটককৈ বুজিব পাৰি এণ্ড ইমান আগৰ পৰা নপঢ়িলেও হয় তুমি ধৰি লোৱা 1 week বা তাৰ আগতে তুমি যদি প্ৰতিটো ছাবজেক্ট ডেইলি পঢ়িবলৈ অলপকৈ চোৱা দেন তাৰপিছত তুমি এক্সামৰ আগতে তুমি গেপ পাবা দেন কিন্তু মই তোমাৰ ৰেকমেণ্ড কৰিম যে তুমি 1-2 পৰা আগতে তুমি বস্তুটো চাবা চ' তুমি প্ৰতিটো ছাবজেক্টত কি আছে কি নাই সেইটো এটলিষ্ট গম পাবা চ' তেনেকৈ চাই পেলাই অলপকৈ চাই পেলাই থ'বা আৰু তাৰপিছত মাইণ্ডটো ৰিফ্ৰেছ কৰিবা এণ্ড আকৌ চাবা চ' দিজ আৰ থিংছ আই ফিল লাইক আই শুড শ্বেয়াৰ উইথ ইউ গাইজ চ' আই শ্বেয়াৰ্ড লাইক LB এণ্ড both ডিগ্ৰীত এইটোৱে মই কৰিছিলোঁ চ' আই হোপ দিছ ভিডিঅ' উইল হেল্প ইউ এণ্ড yeah, see you on next video till then take care, bye bye.